হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ। আজি মই মোৰ ভিডিঅ'টোত আপোনালোকক APSC কম্বাইন কম্পিটিটিভ মেইনছ এক্সামিনেশ্যন 2020-21ৰ জেনেৰেল ষ্টাডিজ আছাম পেপাৰখনত কেইটামান ইম্পৰ্টেণ্ট টপিকছ দি দিম, যোনকেইটা টপিকছ 2 মাৰ্কছ, 4 মাৰ্কছ বা 5 মাৰ্কছ কুৱেশ্যনৰ কাৰণে ইম্পৰ্টেণ্ট হয়। তো মই ইয়াত এৰাউণ্ড 29-30টামান টপিকছ দি দিছোঁ। আপোনালোকে নিজৰ চ'ৰ্চৰ পৰা, মানে যিকোনো বুকছ বা গুগলত চাৰ্চ মাৰিলেও পাই যাব এইকেইটা টপিকছ। তো সেইকেইটাৰ পৰা আপোনালোকে নোটছ বনাই ল'ব। এনেইতো 2 মাৰ্কছৰো আহিব পাৰে, 4 মাৰ্কছৰো আহিব পাৰে, বা 5 মাৰ্কছৰো আহিব পাৰে। তো আপোনালোকে সেইটো চাই পেলাই, তাতে মেক্সিমাম 5 মাৰ্কছ আছে, তো 5 মাৰ্কছৰ কাৰণে নোটছ বনাই ল'ব, এটলিষ্ট 4-5 লাইনছমানৰ কাৰণে। তো তাৰপিছত 2 মাৰ্কছ বা 4 মাৰ্কছ আহিলেও যাতে পৰীক্ষাত লিখিবলৈ প্ৰব্লেম নহয়। ঠিক আছে, আহক টপিকছকেইটা চাওঁ। জেনেৰেল ষ্টাডিজ আছাম টপিকছকেইটা হৈছে, প্ৰথমটো হ'ল পাইক ছিষ্টেম, তাৰপিছত হ'ল পোচা ছিষ্টেম, তাৰপিছত বেটেল অফ চৰাইঘাট, বেটেল অফ ইটাখলি, আছাম একৰ্ড, ক্লজ 6 অফ আছাম একৰ্ড, ফুলাগুৰি আপৰাইজিং, পথাৰুঘাট আপৰাইজিং, জাপি, গামোচা, GI টেক প্ৰডাক্টছ ফ্ৰম আছাম, মালিনী থান, ফৰ্ট বিহু, জোনবিল মেলা, ট্ৰিটি অফ ইয়াণ্ডাবু, প্ৰহ্লাদ চৰিত, ৱেছিলিচা, ৰুক্মিণী হৰণ, নাম ঘোষা, কীৰ্তন ঘোষা, যোগিনী তন্ত্ৰ, কালিকা পুৰাণ, এক চৰণ হৰিনাম ধৰ্ম, শ্ৰীমন্ত শংকৰদেৱ, বৃন্দাবনী ভস্ত্ৰ, ছত্ৰ নামঘৰ, মণিকূট আৰু গুৰু আসন। ঠিক আছে, এইকেইটাই টপিক আছিলে যোনকেইটা ইম্পৰ্টেণ্ট হ'ব পাৰে 2 মাৰ্কছ, 4 মাৰ্কছ বা 5 মাৰ্কছ কুৱেশ্যনৰ কাৰণে জেনেৰেল ষ্টাডিজ আছাম পেপাৰখনৰ কাৰণে। ঠিক আছে ফ্ৰেণ্ডছ, তো আজিৰ ভিডিঅ'টো মই জাষ্ট এইকেইটা টপিকছ দিবৰ কাৰণে বনালোঁ। আৰু আপোনালোকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱাবোৰ ভিডিঅ'ছ পাই থাকিবলৈ। মই নট অনলি APSC, UPSC, বাকী আছাম গভৰ্মেণ্টৰ, চেণ্ট্ৰেল গভৰ্মেণ্টৰ অন্য এক্সামবিলাকো কভাৰ কৰিবলৈ চেষ্টা কৰিম। আৰু লগতে মই আৰু এটা প্লে'লিষ্ট ক্ৰিয়েট কৰিম, যোনটোত APSC প্ৰিলিমছ টাৰ্গেট 2022 বুলি এটা বনাম। তো যিসকলে নতুনকৈ APSC প্ৰিলিমছ দিম বুলি ভাবিছে নেক্সট ইয়েৰ, তো তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকৰ কোনোবা ফ্ৰেণ্ডছ আৰু বা চিনাকি এক্সপিৰিয়েঞ্চ আছে যদি তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব। বাকী কমেণ্ট ছেকশ্যনত জনাব মোৰ ভিডিঅ'বিলাক কেনেকুৱা লাগিছে, আৰু লগতে কিবা ভুল থাকিলেও কমেণ্ট ছেকশ্যনত জনাব, কিবা ডাউট থাকিলেও সুধিব, মই চিয়'ৰকৈ ৰিপ্লাই দিম। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ আপোনালোকৰ পৰা ইমানতে বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আকৌ উপস্থিত হ'মেই। বাই এণ্ড টেক কেয়াৰ।